Hi guys, welcome back to my YouTube channel. কি খবৰ আপোনালোকৰ? আশা সকলোৱে ভালে আছে। আজি মই ভাবিছো আপোনালোকক অলপমান আমাৰ পোল্ট্ৰি ফাৰ্মখন দেখাও, মুৰ্গী ফাৰ্মখন দেখাও। আমি বৰ্তমানে বহুত লাৰ্জ স্কেলত বেছিকে পোল্ট্ৰি ফাৰ্মিংটো কৰি থকা নাই, কিন্তু যিখিনি আগৰ মুৰ্গী আছিল সেইখিনিৰ পৰা মই কিছু কণী হিয়তে ডেইলি পাৰি আছিল, সেই কণীগিটাকে মই ইনকিউবেটৰত আমাৰ ঘৰতে উলাই পেলে পোৱালি উলাইছো। 100টা পোৱালি কৰিলো আৰু এতিয়া 100টা পোৱালিৰে মই ভাবিছো যে আকৌ পোল্ট্ৰি ফাৰ্মিংটো ষ্টাৰ্ট দিও। মই আগৰ ভিডিঅ'ত কৈছিলো চাগে যে আমাৰ যেটো মুৰ্গী ফাৰ্ম হেতু আজি এবছৰ 1.5 বছৰ আগত যেতিয়া বেমাৰ লাগিছিল তেতিয়া অলপমান মৰিছিলে পোৱালি মানে মুৰ্গীবোৰ। তো এতিয়া যিখিনি মুৰ্গী আমাৰ ঘৰত আছিলে যেটো পুৰণা ষ্টকৰ পৰা সেইখিনিৰ পৰা আকৌ পোৱালি মানে বনাই পেলে মই ভাবিছো আকৌ পোল্ট্ৰিটো ষ্টাৰ্ট দিও। সো আমাৰ তাত বৰ্তমান যিখিনি মুৰ্গী আছে পিছফালে দেখা পাইছে এইখিনি লোকেল আৰু মানে সোণালী মুৰ্গী বুলি ক'ব পাৰি আৰু গোটেইখিনি পোৱালি ইয়াতে আছে। কিছু পোৱালি ওপৰটো আছে অলপ সৰু বয়সীয়া গিটা মই গিটাও দেখাম। সো কেনেকৈ এখন ফাৰ্ম ষ্টাৰ্ট দিব যদি আপোনাৰ ইচ্ছা আছে এখন পোল্ট্ৰি ফাৰ্ম ষ্টাৰ্ট দিবলৈ, কেনেকৈ সৰুকৈ ষ্টাৰ্ট কৰিব সেইটো বিষয় কম। ডাঙৰটো কৰিয়ে আছে মানুহে আজিকালি বহুত লাৰ্জ স্কেল কৰে, কিন্তু আপোনাৰ যদি জিৰো এক্সপিৰিয়েন্স আৰু যদি আপুনি এখন মানে ভাবে যে এখন সৰুকৈ ষ্টাৰ্ট দিম মুৰ্গী মানে পোল্ট্ৰি ফাৰ্ম এখন কেনেকৈ কৰিব পাৰে আৰু মই কি চ্যালেঞ্জ পাইছো এই সৰু পোৱালি গিটা ডাঙৰ কৰোতে, সেইখিনি কথাই পাতিম। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। সো এইখিনি যে মুৰ্গী দেখিছে এইখিনি আমাৰ যিখিনি পেৰেণ্ট ষ্টকটো মানে আগৰ যিখিনি ঘৰত মুৰ্গী আছিলে সেইখিনি হয়। ইয়াতে এতিয়া কিছু মতা হৈছে, সেইখিনি আমি এই বিহুত উলাই দিম। আজি আহা যেটো বজাৰ বাৰ আহিব মানে উৰুকাৰ দিনাখন উলাই দিম। আৰু যিখিনি সৰু সৰু পোৱালি দেখিছে এইখিনি এইবাৰৰ পোৱালি। আজি এগিটা মোটামুটি এমাহৰ পোৱালি হয়, এমাহ 1.5 মাহৰ পোৱালি। আৰু ইয়াতে বৰ্তমান ইহঁতক জন্মতে প্ৰি ষ্টাৰ্টাৰ আৰু ভিমাৰেলটো দিছিলো পানীত মিলাই পেলে। যেটো ব্ৰইলাৰ প্ৰি ষ্টাৰ্টাৰ আহে সেইটো আমি দিছো আৰু লগতে ভিমাৰেল দিছো। আমাৰ যিখিনি সৰু পোৱালি আছে সেইখিনি ওপৰত থৈছো আৰু ইয়াৰ পৰা কিছু ডাঙৰ কৰাৰ পিছত পোৱালিখিনি তলত নমাই দিছো। ইয়াতে মই কেইটামান জাস্ট পোৱালি আছে এতিয়া সেইগিটা মই দেখাব ওলাইছো কেনেকৈ ব্ৰুডিং কৰিছো। যিখিনি জন্ম হোৱাৰ এদিনীয়া পোৱালি বা 2 দিনৰ কণীৰ পৰা ওলোৱাৰ পিছত পোৱালিখিনি ব্ৰুডিং কৰা দৰকাৰ, যিহেতু বহুত ঠাণ্ডা হৈছে এতিয়া। সো পোৱালিখিনি ইয়াতে এনেকৈ থৈছো, মই ব্ৰুডিং কৰাটো দেখাই দিওঁ। তো ইয়াতে আমি পোৱালিখিনি ৰাখিছো ইয়াতে আৰু ইহঁতক এতিয়া পোৱালিবোৰ ডাঙৰে হৈছে, মই অলপমান দেখাই দিছোঁ এনেকৈ। এইখিনি একদম লাষ্ট যিটো পোৱালিৰ কটা আছিলে সেইটো পোৱালিৰ মানে সেইখিনি পোৱালি আছে ইয়াতে। আৰু ইহঁতক ব্ৰইলাৰ প্ৰি ষ্টাৰ্টাৰটো দি আছোঁ আৰু পানীৰ লগত ভিমাৰেলটো। মই দানাখিনি এবাৰ এনেই দেখাই দিছোঁ। প্ৰি ষ্টাৰ্টাৰটো এনেকুৱা ধৰণৰ সৰু যিটো ব্ৰইলাৰ প্ৰি ষ্টাৰ্টাৰ পায় সেইটো দিছোঁ। আৰু ইহঁতক এতিয়া মোটামুটি ইহঁতক ওলাই দিব পৰা হৈছে আৰু অলপ ডাঙৰ হোৱাৰ কাৰণে ৰখি আছোঁ। পোৱালিকেইটা বাহিৰত এয়া হ'ব পৰা হ'ব, ঘূৰিব পৰা হ'ব, তেতিয়া ওলাই দিম। মেইন যিটো মটিভ হ'ল সেইটো হ'ল মানে পোৱালিখিনি যেতিয়া একদম সৰু হৈ থাকে তেতিয়া অলপ বেছি মানে ৰিস্কি হৈ থাকে, বাহিৰত ওলাই দিব নোৱাৰি আৰু ঠাণ্ডা যিহেতু বহুত আছে। তো ইয়াতে আমি সিহঁতক ব্ৰুডিং কৰি ৰখাটো দৰকাৰী। তো ব্ৰুডিং কৰি সিহঁতক যিটো 4 দিনত ভেকচিন দিব লাগে আৰু 14 দিনত দিব লাগে, সেইখিনি বেছিক 3টা ভেকচিন 3টামান ড'জ সেইকেইটা আমি কৰি দিয়া যায়। তাৰপিছত আমি বাহিৰত ওলাই দিছোঁ। আৰু এইখিনি গোটেইখিনি ঘৰৰ পোৱালি। সো একো মানে পোৱালিৰ কাৰণে একো খৰচা হোৱা নাই, ঘৰৰে কণীৰ পৰা ওলাই পেলাই পোৱালিখিনি এয়া কৰিছোঁ। এতিয়া এইখিনি ওলাই দিছোঁ আৰু বাহিৰত যিখিনি ডাঙৰ হৈ গৈছে পোৱালি সেইখিনি বাহিৰত দেখাম, বাহিৰত ওলাই দিছোঁ। আৰু ইফালে আহক এতিয়া বাকীখিনি দেখাওঁ যিখিনি ইয়াতকৈ ডাঙৰ পোৱালি আছে। ঠিক আছে হ'ব। আৰু আমি বাকী যিখিনি পোৱালি আছে সেইখিনি ইয়াতে লৈ আহিছোঁ বাহিৰত, কাৰণ বাহিৰত আহিলে মানে অ'পেনকৈ ৰাখিছোঁ যিহেতু, গতিকে সিহঁতে বাহিৰত ঘূৰি পেলাই খাব পাৰে। তো তেতিয়া মানে দানা খৰচাটো কমি যায়, সেইকাৰণে বাহিৰত ওলাই দিছোঁ এতিয়া। আৰু দিনত মানে বাহিৰত ঘূৰি থাকে। তাৰপিছত এইবোৰ যে পোৱালি দেখিছে এইবিলাক ডাঙৰ হৈ গৈছে। সো এইখিনি পোৱালি এতিয়া তাৰ পৰাই ওলাই পেলাই বাহিৰত লৈ আহিলোঁ আৰু এতিয়া ইহঁতে বাহিৰত ঘূৰি আছে এনেকৈ খাই পেলাই। আৰু এইখিনিতো ডাঙৰ মুৰ্গীখিনি। সো এইটোৱে আমাৰ মুৰ্গীৰ যিটো আগৰে শ্বেড আছিলে সেইটোতে ৰাখিছোঁ। ইয়াৰ ভিতৰত এতিয়া বৰ্তমান যিহেতু ছাগলী পোৱালিখিনি মই আগতে কৈছিলোঁ, সেইদিনাখন ভিডিঅ'টোত কৈছিলোঁ আগৰ ভিডিঅ'টোত যে ছাগলী পোৱালিকেইটা নতুনকৈ যিকেইটা হৈছে এতিয়া ৰাখিছোঁ, সেইকাৰণে মাজত এটা পাৰ্টিশ্যন এটা এনেই ভগাই দিছোঁ। কিন্তু বাকী ইয়াতে লাইট দি দিয়া গৈছে আৰু পানী আৰু দানাখিনি ইহঁতক ৰাতিপুৱা এবাৰ দি পেলাই
ওলাই দিয়া যায় তো দানা বিশেষ একো দিয়া নাযায় তেনেকৈ অলপ ব্ৰইলাৰ প্ৰি ষ্টাৰ্টাৰ দি ওলাই দিয়া যায় বাহিৰত যিহেতু যথেষ্ট মানে খাদ্য পাই যায় সিহঁতে তো মানে ফাৰ্মিং কৰিব লাগিলে আপোনাৰ দুটা ৱে আছে আপুনিতো আইডাৰ কেজ চিষ্টেম কৰিব লাগিব যদি লেয়াৰ কৰি আছে আৰু লোকেল মুৰ্গীৰ ক্ষেত্ৰত এনেকৈ কৰিলে ভাল যদি আপুনি একদম সৰু স্কেলত কৰে যিহেতু আমি একদমে সৰু স্কেলত কৰি আছোঁ এতিয়া চ' সেইটো কাৰণে এনেকৈ ওলাই দিছোঁ আৰু যিহেতু আকৌ মানে কাইণ্ড অফ জিৰ'ৰ পৰাই ষ্টাৰ্ট দিছোঁ আকৌ যদি বহুত বেছিকৈ ইনভেষ্টমেণ্ট কৰে তেতিয়াহ'লে ডাঙৰকৈ কৰিব পাৰে কেজো কৰিব পাৰে নহ'লে বহুত ডাঙৰ এমাউণ্টত ৰাখিব পাৰে মানে 500 বা 1000 মুৰ্গী আনি ল'ব পাৰে কিন্তু মই ভাবিছোঁ যে আমি মানে একদম ইয়াৰ পৰা কৰোঁ তলৰ মানে জিৰ'ৰ পৰা কৰোঁ কমকৈ কৰোঁ কৰি পেলাই লাহে লাহে উঠোঁ তো এতিয়া ইহঁতৰ ওপৰত একো বিশেষ খৰচা নাই সেই প্ৰথম 21 দিন বা এমাহ মোটামুটি এমাহ হোৱাৰ আগতে যিখিনি দানা চানা দিব লাগিব আপুনি অলপ যিটো প্ৰি ষ্টাৰ্টাৰ আছে আৰু ভিমাৰেলটো পানীত দিলে ভেকচিনখিনি কৰাই দিলে সাধাৰণ সেই ভেকচিনৰ এটা মই শ্বৰ্টছ দিছিলোঁ সেইটো চাব পাৰে মোৰ চেনেলতে আছে লাগিলে মই লিংকটো এৰি দিম সেইটোত মই কেনেকৈ ভেকচিনটো দিছোঁ দেখাইছিলোঁ তাৰপিছতে বাকীখিনি মানে ইয়াতে আহি ডাঙৰ এতিয়া ওলাই দিছোঁ বাহিৰত আৰু ইয়াতে যেতিয়া অলপ চাইজ হৈ যাব তেতিয়া মই ভাবিছোঁ যে মতাখিনি মানে বিক্ৰী কৰি ওলাই দিম কিবা এটা পইচা আহি যাব আৰু বিহু যিহেতু আহি আছে বিহুত যিখিনি ডাঙৰ মতা আছে সেইখিনিও ওলাই দিম ডাঙৰখিনি এফালে আছে ইয়াতে এইখিনি মুৰ্গী আছে আৰু এইখিনি 50টা মান ডাঙৰ মুৰ্গী 50টা নহয় 30টা মান মুৰ্গী আছিলে সেই 30টাৰ পৰাই আকৌ মানে মই 100টা পোৱালি বনাইছোঁ আৰু 100টাৰ ভিতৰত মোৰ 10টা বা 15টা মান মৰ্টেলিটি হৈছে মৰিছে আৰু বাকীখিনি আছে ঠিকে তো এতিয়া ঘূৰা ঘূৰি কৰি খাই আছে আৰু এমাহ পিছত ইয়াত অলপ ডাঙৰ হৈ যাব যেতিয়া মানে বিক্ৰী চাইজটো আহি যাব তেতিয়া মই এই বেটছটো মানে মতা পোৱালিখিনি ওলাই দিম মাইকীখিনি ৰাখি দিম আকৌ পোৱালি বনাম আৰু যেতিয়া গৰম পৰিব তেতিয়া সহজ হ'ব মানে এয়া কৰিবলৈ এইকেইদিন ঠাণ্ডা বহুত পৰিছে ৰাতিপুৱা এতিয়া 12টামান বাজিছে আৰু এতিয়াও ৰ'দ আহাই নাই আৰু ৰ'দ একদমেই ওলোৱা নাই তো আপুনি মানে ব্ৰুডিং কৰি ৰাখিব লাগিব তো মুৰ্গীৰ ক্ষেত্ৰত এইখিনি আৰু শ্বেডৰ কথাটো মই অলৰেডি ক'লোঁ যে শ্বেডটো কে চিষ্টেম কৰিলে আপোনাৰ খৰচা বেছি হ'ব তো যদি আপুনি এজন মানে নতুন ফাৰ্মাৰ আৰু যদি আপুনি মোৰ নিচিনা এজন মানে নতুন ল'ৰা যোনে কৰিব বিচাৰিছে ফাৰ্মিংটো তেতিয়া আপুনি অলপ মানে 100টা পোৱালিৰ পৰা ষ্টাৰ্ট দিব পাৰে 100টা পোৱালি আনিলে আপুনি লেয়াৰ কৰে বা লোকেল কৰে বা সোণালী মুৰ্গী কৰে আমাৰখিনি এতিয়া মোটামুটি লোকেল সোণালীৰ মাজত আছে তো যদি লোকেল কৰে তেতিয়া 100টা পোৱালি আনি লৈ আপুনি অলপ দানা দি পেলাই সিহঁতক এনেকৈ এৰি দিয়া ব্যৱস্থা কৰিব পাৰিলে বেছি ভাল বাহিৰত ঘূৰি তেতিয়া খাব পাৰে যিহেতু আমাৰ গৰুৰ গোবৰটো আছে সেইটো আমি ইয়াতে মেলি দিওঁ এতিয়া পোক পৰুৱাবোৰ বাহিৰত থাকে তো সিহঁতে খুচৰি সেইবোৰ খাই দিয়ে চ' সিহঁতৰ যিখিনি দৰকাৰী লাগতিয়াল নিউট্ৰিশ্যন আছে সেইখিনি বাহিৰৰ পৰাও পায় আৰু লগতে এক টাইম দানা দিলে দিব পাৰে তো লোকেল মুৰ্গীৰ ক্ষেত্ৰত মই ভাবোঁ এনেকৈ কৰিলে বেছি মানে লাভ হৈ যায় যদি ডাঙৰ স্কেল হয় তেতিয়া কথাটো বেলেগ হয় কিন্তু যদি আপোনাৰ বেছি কেপিটেল ইনভেষ্টমেণ্ট নাই তেতিয়া কমকৈ যদি কৰিব লাগে তেতিয়া এনেকৈ কৰিলে লাভটো বেছি হ'ব বুলি মই ভাবোঁ আৰু এতিয়া চাওঁ আমি কি মাৰ্কেট এতিয়া পৰহি যিহেতু আমি মুৰ্গী ডাঙৰখিনি ওলাই দিম এইবোৰ যিবোৰ মতা দেখিছে বগা বগা যিবোৰ মতা আছে এইবোৰ বিক্ৰী কৰি দিম আৰু কিছু ডাঙৰ 2-3টামান মতা ৰাখি পেলাই বাকীখিনি মানে মতা বিক্ৰী কৰি দিম তো কি এটা মানে এটা গ্ৰুপত যাব গতিকে তেতিয়া কিবা এটা পইচা আহিব আৰু সেই পইচাটোকে আকৌ আপুনি লগাব পাৰে আগত আৰু পোৱালি আনিবলৈ বা ফাৰ্মখন ডাঙৰ কৰিবলৈ শ্বেডৰ কথাটো বেছি লোকেল মুৰ্গী একো বিশেষ শ্বেডৰ এনেকুৱা দৰকাৰ নপৰে এটা আপুনি 100 মুৰ্গীৰ কাৰণে এনেকুৱা ধৰণৰ এটা সৰুকৈ শ্বেড এটা বনাই তাৰ ভিতৰত ৰাখিব পাৰে ঠাণ্ডাৰ দিন হ'লে সৰু পোৱালিকেইটাক এমাহ এটলিষ্ট এমাহমান আপুনি ব্ৰুডিং কৰিব লাগিব লাইট দিব লাগিব যেনেকৈ মই দেখালোঁ এইমাত্ৰ সেনেকৈ লাইট দিব লাগিব আৰু তাৰপিছত সিহঁতে ডাঙৰ হৈ যাব তেতিয়া ওলাই যাই পেলাই সিহঁতে নিজে ঘূৰা ঘূৰি কৰি খাব ৰাতি সোমাই যাব আৰু এইখিনিয়ে বেছিক যদি এখন ফাৰ্ম ষ্টাৰ্ট কৰিব বিচাৰে এনেকৈ কৰিব পাৰে এতিয়া যেহেতু ঠাণ্ডা পৰিছে গতিকে এইখিনি সময়তে বেমাৰটো লাগে মুৰ্গীৰ বিহুৰ আগে আগে বা বিহুৰ পিছত মানে ঠাণ্ডা সময়খিনি ফেব্ৰুৱাৰী জানুৱাৰী এইখিনি সময়ত লাগে বেমাৰটো চ' এতিয়া মই আজি দেখিছোঁ যে 3-4 দিনৰ পৰা 2-এটা মুৰ্গীৰ পোৱালি মানে অলপ এনেকৈ শুই থকাৰ নিচিনা বা টোপনিয়াই থকাৰ নিচিনাকৈ এনেকৈ বহি থাকে জেগাত বা পাখিবোৰ পেলাই দিয়ে তো এইটো এটাটো ঠাণ্ডাৰ কাৰণেই মানে ইনফেকশ্যনটো জলদি স্প্ৰেড হয় আৰু ৰাতিপুৱা যিহেতু জেকা হৈ থাকে পানী মানে ওলাই যদি মুৰ্গীবোৰ আহে আৰু বাহিৰত যদি কুঁৱলী পৰি আছে তেতিয়া সোনকালে সিহঁতৰ ইনফেকশ্যনটো হয় আৰু এবাৰ ইনফেকশ্যনটো লাগিলে ভেকচিন দিয়াৰ পিছতো মানে মুৰ্গীবোৰ সোনকালে স্প্ৰেড হৈ যায় তো সেইটো কাৰণে মই কি কৰিছোঁ ৰেষ্ট্ৰিক্ট এল নামৰ এটা মই ফটোখন লগাই দিম ৰেষ্ট্ৰিক্ট এল নামৰ এণ্টিবায়'টিক এটা আহে
পাউডাৰ ফৰ্মত পেকেট এটা আহে তাতে পিছফালে ড'জটো লিখা থাকে পাৰ কেজি বডি ৱেটত দিব দিছে বাট এইটো যিহেতু পচিবল নহয় গোটেই ওজন কৰি থকাটো সেইকাৰণে মই পানীৰ লগত মই ইয়াতে ভিতৰত যিখিনি পানীৰ বাচন আছে সেই পানীৰ বাচনত ৰাতিপুৱা আজি মানে ঔষধটো মিলাই দিছোঁ পাউডাৰটো পানীৰ লগত আৰু লগতে মই যিহেতু ডাঙৰ মুৰ্গীখিনিও আছে তো অলপ চাউল লৈছোঁ চাউলটোত অলপমান পাউডাৰ দিছোঁ দি পেলাই অলপ চাউলটো ভিজাৰ নিচিনা কৰি আমি সেইটো দি দিছোঁ যাতে মানে গোটেইখিনি এণ্টিবায়'টিকটো পায় ডাঙৰখিনিও মানে যাতে পায় কাৰণ মানে ইনফেকশ্যনটো খুব সোনকালে স্প্ৰেড হয় গতিকে ৰেষ্ট্ৰিক্ট তেলটো মই আগতেও আমাৰ ফাৰ্মত ব্যৱহাৰ কৰিছিলোঁ আৰু খুব ভাল ৰিজাল্ট পায় বেলেগ আৰু বহুতো আছে কিছুমান এণ্টিবায়'টিক কিন্তু মানে ৰেষ্ট্ৰিক্ট তেলটো মই যিহেতু ভাল পাইছোঁ সেইকাৰণে এইটো ইউজ কৰিছোঁ আজি ভিডিঅ'টোত এইখিনিয়ে আছিলে মই মুৰ্গীখিনি দেখালোঁ আৰু ফাৰ্মখন ষ্টাৰ্ট কৰোঁতে যিখিনি মানে প্ৰব্লেম আহিব বেছিক সেইখিনি মই অলপমান দেখুওৱা ট্ৰাই কৰিলোঁ ডাঙৰ ফাৰ্ম এখন দেখাই পেলাই ইমান ধৰণৰ লাভ হৈছে বা ইমানখিনি কৰি আছোঁ সেই স্কেলত মই মানে কোৱাটো সহজ হৈ যায় কাৰণ সেইটো এটা অলৰেডি এটা ডাঙৰ লেভেল পাই যায় কিন্তু যদি সৰুৰ পৰা ষ্টাৰ্ট দিয়ে মানে 100 মুৰ্গীৰ পৰা ষ্টাৰ্ট দিয়ে তো কেনেকুৱা ধৰণকৈ কৰিব পাৰে তাৰে এটা মানে এয়া দিলোঁ আৰু কমেণ্ট ছেকশ্যনত মোক সুধিব আৰু কিবা কিবি জানিব লগা থাকিলে আৰু মই নিজৰ এক্সপিৰিয়েঞ্চটো ক'ম যে কেনেকৈ আমি এটা সৰু লেভেলৰ পৰা ডাঙৰ কৰা জাৰ্ণিটোলৈকে আগবাঢ়িম আৰু কিমান দূৰ কিমান কি কৰিব পাৰে গোটেইখিনি কথা পাতিম আজিৰ কাৰণে এইখিনিয়ে আছিলে বাই বাই